কবিতাৰ শিৰোনাম মহাপুৰুষ। কবি ৰত্নাকান্ত বৰকাকতি। আমাৰ দুজন মহাপুৰুষ, দুজন মাথোহেৰা, এজন সূৰ্য, এজন চন্দ্ৰ, অসম পোহৰ কৰা। সূৰ্য শংকৰ চন্দ্ৰ মাধৱ, হৃদয় উজ্জ্বল কৰে। এটিৰ প্ৰভাত দুটি জ্বলে আমাৰ ঘৰে ঘৰে। আমাৰ দুজন মহাপুৰুষ, আন্ধাৰ বিদূৰ কৰে। আন্ধাৰ গাঁতত সাপৰ মূৰত মাণিক জ্বলাৰ দৰে। আমাৰ দুজন মহাপুৰুষ, দুজন মাথোহেৰা, এজন সূৰ্য, এজন চন্দ্ৰ, হৃদয় পোহৰ কৰা। আমাৰ দুজন মহাপুৰুষ, নম ভক্তি ভৰে, ঢালক দুয়ো অমৃত সদায় আমাৰ ঘৰে ঘৰে।